আমার নিজৰ নামত মাটি, মোৰ দেউতাৰ নামত মিয়ানী বৰ্তা মাটি থকা মাটি। এই মাটিত এতিয়া বেলেগে আহি পেলাই দখল কৰিছে। এই মাটিখন আমাৰ হয়, 12 নম্বৰ মিয়াদী পট্টাৰ মাটি। আমি এতিয়ালৈকে খাজানা দি আছোঁ। 1989 চনত মাটিখন কিনা হয় দেউতাই। সেই মাটিত দিয়াৰ পিছত এতিয়া আমি খাজানা 21 চনলৈকে দি আছোঁ। তথাপিও আমি ইয়াত আহি পেলাই বহিব নোৱাৰিলোঁ। এই মাটিখন বেলেগে দখল কৰিলে দালাল চক্ৰে মিলি পেলাই। দালাল মানে এই খৈকীয়া বোলা এজন দালাল আছে, এতিয়া জেলাৰ ভাত খাই আছে বুলি শুনিছোঁ। মাটিখন এই বৰা নামৰ এজন বুঢ়ীগাঙৰ ওচৰৰ মানুহক মাটিখন বিক্ৰী কৰিছে, তেওঁ টাইটেলহে জানো মই। এতিয়া এই মাটিখনত আমি আহিব পৰা নাই। আমি 2019 চনত এই মাটিখনত কাৰণে সীমা নিৰ্ধাৰণ কৰিবৰ কাৰণে মণ্ডল অফিচক এজাহাৰ এপ্লিকেশ্যন এটা দিছিলোঁ। এপ্লিকেশ্যন দিয়াৰ পিছতো মণ্ডলহঁত অহা নাই। তথাপিও আমি ইয়াত আহিছোঁ। আহি পেলাই পিলাৰ দিছোঁ, ফেনিচিং দিছোঁ। ফেনিচিং দিয়াৰ একদিন পিছত ৰাতি আহি পেলাই সিহঁতে JCB লগাই পেলাই খান্দি খুন্দি গোটেই পিলাৰ ভাঙি ছিঙি শেষ। এতিয়া মই চৰকাৰৰ পৰা এইটোৱে অনুৰোধ জনাওঁ, এতিয়া মই ভুক্তভোগী এজন, মোৰ নিজৰ মাটি থকা স্বত্বেও মই আহি বহিব নোৱাৰিলোঁ। এয়া দালাল চক্ৰই ঘৰ সাজিলে। তাৰপিছত মই কি ক'ম আৰু, এতিয়া চৰকাৰে মোক কিবা হেল্প কৰক, প্ৰশাসনে মোক কিবা হেল্প কৰক। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোন এটা পদক্ষেপ লৈছে দালাল চক্ৰক লৈ পেলাই, সেই সাহস দেখি মোক একদম মনৰ পৰা ফুটি উঠিছে। মানে কিবা এটা কৰিব পাৰিম নেকি সেই মাটিত লৈ। এতিয়া মই সেই বুলি আশা কৰি আহিছোঁ, কৰ্তৃপক্ষই মোক কিবা সহায় কৰক যদি এই নিউজখন চায়।